ইয়াৰ আগৰ ভিডিঅ'টো আপোনালোকে দেখা পাইছিলে যে Hunter 350 ৰেট্ৰ আৰু মেট্ৰ ডিফাৰেন্সেছ আৰু লগতে এটা ৱাক এৰাউণ্ড ভিডিঅ' কিন্তু আজি আমি ইন ডেপথ ৰিভিউ কৰিম এইখন Hunter 350 মেট্ৰ য়েছ আজি মই আহিছোঁ আপোনালোকৰ সন্মুখত এজ এ কনজিউমাৰ এণ্ড হি ইজ দ্য পাৰ্চন হু ইজ গোইং টু এক্সপ্লেইন মি অল দ্য থিংছ অল দ্য কনফিউজনছ ডেট আই হেভ ইন মাই মাইণ্ড ত' বেচিকেলি প্ৰথম প্ৰশ্নটো মই সুধি আছোঁ যে বেচিক এই বাইকখনত বেচিক কি বস্তু আছে যদিও আপোনালোকে আগৰ ভিডিঅ'টোত গম পাইছে তথাপিও এইটো ভিডিঅ'ত আপোনালোক লিটল বিট মই আজি মই কৈ দিব যে বাইকখনত একচুৱেলি আছে কি তো এখন হয় ৰয়েল এনফিল্ডৰ একদম নিউৱেষ্ট লঞ্চ অ'কে হাণ্টাৰ ইয়াৰ দুটা ভেৰিয়েণ্ট আহিছে যোনটো আগৰ ভিডিঅ'ত মই দুটা ভেৰিয়েণ্টৰ ডিফাৰেঞ্চেছ বুজাই দিছোঁ কিন্তু এইখন অলপ যদি আপোনালোকক অ'ভাৰভিউ লাগে মই এটা অ'ভাৰভিউ দি আছোঁ যে এখন আপোনাৰ স্ক্ৰেম্বলাৰ কনচেপ্টত লঞ্চ কৰা গৈছে ৰয়েল এনফিল্ডৰ ফালৰ পৰা একদম নিউৱেষ্ট আৰু ৰয়েল এনফিল্ডৰ চবতছে লাইটেষ্ট বাইক হয় এইখন আৰু ৰেট্ৰ যোনখন আছে ৰেট্ৰখন ইয়াতকৈও 4 কেজি বেছি ওজনটো কম 4 কেজি কম ওজন হয় এখন 181 কেজিৰ বাইক হয় তোমাৰ 800 mm চিট হাইট হয় মানে যদি 5.2 ইঞ্চৰ মানুহ হয় তেতিয়া এখন অলপ টিপটো হ'ব কিন্তু চলাব পাৰিব কমফৰ্টেবল ৰাইড হয় আৰু হালকা হয় ৰয়েল এনফিল্ডৰ চবতছে লাইটেষ্ট বাইক এইখন হয় 20 bhp পাৱাৰ আছে 26 নিউটন মিটাৰ্ছৰ টৰ্ক আছে সেইখিনি ইঞ্জিন স্পেক্সৰ বিষয়ে আগৰ ভিডিঅ'টোত কৈ থৈছোঁ এইটো মিটিয়ৰখনৰ যোনটো আহিছিলে প্ৰুভেন ইঞ্জিন সেই ইঞ্জিনটোৱে এইখনত ইউজ কৰা গৈছে 17 ইঞ্চৰ তোমাৰ দুইটা এলয় হুইলছ পাবা এইখনত টিউবলেছ টায়াৰ্ছ আছে প্লাছ ডুৱেল চেনেল ABS আছে ফ্ৰণ্টত আৰু পিছফালে দুইফালে ডিস্ক ব্ৰেক দিয়া আছে আৰু অভাৰঅল এইখন বাইক ক'ব গ'লে বেষ্ট চিটি কমিউটাৰ এতিয়া আমি এখন আনিছোঁ এতিয়া মই কালিৰ পৰা এখন চিটিত চলাই আছোঁ তো ৰয়েল এনফিল্ডৰ চবতছে বেষ্ট চিটি কমিউট বাইক হয় কিন্তু সেই বুলি এইটো নহয় যে তুমি এখন লং জাৰ্ণি কৰিব নোৱাৰা বা অফ ৰোডিং কৰিব নোৱাৰা এতিয়া আমি অফ ৰোডিং যোনবোৰ অলপ চলপ ইয়াত কৰিলোঁ সেইখিনি আপোনালোকে ভিডিঅ'ত দেখা পাই যাব কিন্তু এইখন অফ ৰোডিঙৰ কাৰণেও পচিবল বাইক হয় গ্ৰাউণ্ড ক্লিয়াৰেঞ্চটো কম হয় গ্ৰাউণ্ড ক্লিয়াৰেঞ্চটো বাইকখনৰ ইমান বেছি নহয় 150 mm গ্ৰাউণ্ড ক্লিয়াৰেঞ্চ আছে কিন্তু কম্পেৰেটিভলি বাইকখনৰ যোনটো ৰাইডিং প'শ্চাৰ হয় বা চিটি কমফৰ্ট হয় বা এজিলিটি যোনটো মানে স্পীড পটকৈ ওলাই যাব পাৰে ট্ৰেফিকৰ মাজত সেই বস্তুটো এখন বাইকৰ বহুত ভাল হয় আৰু যদি মাইলেজটোৰ লগত এড কৰি দিয়া তেতিয়াতো আৰু ভাল বিকজ 13 লিটাৰ্ছৰ টেংক 36 kmpl মাইলেজ চিটিৰ ভিতৰত দিয়ে বুলি ৰয়েল এনফিল্ডে ক্লেইম কৰে তো ভিডিঅ'টোৰ শেষত আপোনালোকে এইটোও গম পাই যাব যে এইখন বাইকে একচুৱেলি আমি মাইলেজ কিমান পাই আছোঁ আমি বহুত ধৰণত ইয়াক ৰাইড কৰি ল'লোঁ এটা ফুল টেংকতে ৰাফ চলাই ল'লোঁ অফ ৰোড কৰি ল'লোঁ চিটিৰ ভিতৰত চলাই ল'লোঁ ৰেচ ৰাইডিং কৰি ল'লোঁ এগ্ৰেছিভ ৰাইডিং কৰি ল'লোঁ চব কৰি ল'লোঁ তো তাৰ হিচাপত এটা অভাৰঅল মাইলেজৰ আমি আপোনাক এণ্ডিঙত দেখাই দিম যে এইখনে একচুৱেলি আমাক মাইলেজ কিমান দিয়ে মানে বস্তুটো হ'ল যে এজ এ জেনেৰেল পাব্লিক মই এটা এজন জেনেৰেল পাব্লিক যোনে বাইকৰ কথা একো নাজানো সেই হিচাপে যদি বাইকখন চায় তেনেহ'লে ৰয়েল এনফিল্ড কোনে বাইক লয় যোনে ধৰি লওক যাৰ ৱেইট বেছি আছে চ' ৱেইট থকা বাইক এখন যোনে হেণ্ডেল কৰিব পাৰে যোনে পাৱাৰ থকা বাইক এখন হেণ্ডেল কৰিব পাৰে বুলি ভাবে চ' মোৰ এজ এ জেনেৰেল পাব্লিক মই এইটো বস্তু ভাল পাইছোঁ যে এখন বাইক মই এজ এ কনজিউমাৰ মই ল'ব পাৰোঁ যদি মই ডেইলি অফিচত যাওঁ যদি মই ডেইলি অফিচত যাওঁ আৰু মাজে মাজে মই ক'ৰবাত টুৰত যাওঁ বা ক'ৰবাত ফুৰিবলৈ যাওঁ বা ক'ৰবাত অকণমান অফ ৰোডিং কৰোঁ তেতিয়াহ'লে মই এখন বাইক ল'ব পাৰোঁ মানে মোৰ দৰে মানুহ যোনে মই ডেইলি 9 to 5 জব কৰোঁ তো মোৰ কাৰণে এইখন বাইক একচুৱেলি এটা ইউজফুল বাইক হ'ব পাৰে এতিয়া ছেকেণ্ড প্ৰশ্নটো যোনটো আপোনালোকৰ সন্মুখত মই আনিব বিচাৰিছোঁ সেইটো হৈছে জেনেৰেলি যেতিয়া বাইক এখন নতুনকৈ কিনা যায় তেতিয়াহ'লে মানে বেছিভাগ বাইকত হেডলাইটৰ যোনটো পাৱাৰ হয় সেইটো বহুত কম তো মোৰ এটা কনফিউজন আছে যে মই ইমান টকাই দি বাইক এখন লৈ আছিলোঁ তো বাইকখনত হেডলাইটৰ কিমানখিনি পাৱাৰ মানে কেনেকুৱা হয় আজি মইতো জানিব বিচাৰিছোঁ তো এতিয়া তুমি এক্সপালছ 200খন দেখিছা য়েছ ৰাইট এক্সপালছ 200খন চলাইছা তুমি তো এক্সপালছৰ হেডলাইটটো দেখিছা এক্সপালছৰ হেডলাইটটো এটা কছমেটিক বুলি তুমি ধৰিব পাৰা তুমি ফগ লাইট লগাবই লাগিব এই বাইকখন এক্সপালছৰ লগত কম্পেয়াৰ কৰিলেতো বহুতেই বেছি ছুপিৰিয়ৰ হেডলাইটৰ মেটাৰত আৰু যদি তুমি নৰ্মেলি বাকী ৰয়েল এনফিল্ডৰ বাইকছৰ লগতো কম্পেয়াৰ কৰা তেনেহ'লে ইয়াৰ হেডলাইট ভিজিবিলিটিটো অলপ বেছি এতিয়া সেইটো তুমি চাব পাৰা যে ৰাতি ইয়াৰ যোনটো হেডলাইট ভিজিবিলিটি আছে ন সেইটো ক'ব গ'লে বহুত ভাল মানে তোমাক জেনেৰেলি ফগ লাইট এটা চিটিৰ কাৰণে যে একদমেই নালাগে যে একদম এনেকুৱা যদি নৰ্মেলি বেয়া ৰাস্তা এটাতো গুচি যোৱা তেতিয়া তোমাৰ ইমান ফগ লাইটৰ দৰকাৰ নাই কেলেকি হেডলাইটটো যোনটো থ্ৰ'টো আছে ডিপাৰৰ থ্ৰ'টো ভাল একদম ছলিড এটা থ্ৰ' দিয়ে ৱাইড ভিজিবিলিটি আৰু আপাৰ মাৰি দিলে তোমাৰ এটা ৰেঞ্জো বাঢ়ি যায় আৰু প্লাছ ৱাইডনেছটো আৰু স্প্ৰেড হৈ যায় তো তাৰ কাৰণে হেডলাইট ভিজিবিলিটি যোনটো ইয়াৰ আছে ন সেইটো আপ টু দ্য পইণ্ট আছে মানে বহুত ভাল কিন্তু ইয়াৰ আগৰ আমি বেলেগ মডেলছবোৰ যোনবোৰ আগতে আহিছিলে য'ত আমাৰ ফগ লাইট হেৰি আছিলে প্ৰজেক্টৰ লাইট আছিলে ইয়াততো প্ৰজেক্টৰ লাইট নাই বাট যোনটো হেডলাইট দিছে তাৰ থ্ৰ'টো বহুত বেছি তাৰ থ্ৰ'টো ভাল এতিয়া ৰয়েল এনফিল্ডৰ প্ৰজেক্টৰ লাইট থকা বাইক অকল এখন আছিলে যোনখন হৈছে তোমাৰ ক্লাছিক থাণ্ডাৰবাৰ্ড 350X খন বা 350খন আগৰ আছিলে সেইখনতে যি প্ৰজেক্টৰ আছিলে
কিন্তু তাৰ প্ৰজেক্টৰ থ্ৰুটোতকৈ ইয়াৰ হেলোজেন থ্ৰুটো বেছি ভাল অ'কে অল ৰাইট তো য়েছ ডেট ইজ আ ভেৰি গুড পইণ্ট চাওক আপোনালোকে যদি বাইক এখন লৈ গৈ আছে ক'ৰবাত মানে আন্ধাৰ জেগাত য'ত আপোনালোকে ষ্ট্ৰীট লাইট নাই তাত হেডলাইটটোৱে বহুত বেছি কাম দিয়ে আৰু যদি আপোনাৰ ক'ৰবাত ফুৰিব গৈ আছে তেনেহ'লেও হেডলাইটটোৱে বহুত কাম দিয়ে যোনে গুৱাহাটী বা অসমত থাকে তেনেহ'লে ডেফিনেটলি আপোনালোকে অৰুণাচল ফুৰিব যাব বা শ্বিলং ফুৰিব যাব বা মেঘালয় ফুৰিব যাব বা আপোনাৰ চেৰাপুঞ্জী ফুৰিব যাব নহ'লে তেনেকুৱা ধৰণৰ জেগাত ফুৰিব যাব তো সেইকাৰণে আপোনাক এটা ভাল হেডলাইট থকা বাইক এখন বহুত বেছি ইম্পৰ্টেণ্ট এইখন বাইক কিমান টকাত মই পাব পাৰোঁ তাৰপিছত ইয়াৰ ক'ব গ'লে দুটা ভেৰিয়েণ্ট আছে মই লাষ্ট ভিডিঅ'টোতো এইটো বস্তু কৈছিলোঁ আমি তাৰপিছত এইটোতো কৈ দি আছোঁ যে ইয়াৰ দুটা ভেৰিয়েণ্ট আছে মেট্ৰ' আৰু ৰেট্ৰ' এইখন তোমাৰ 1,91,000 বাইক হয় অন ৰোড 1,91,000 বাইক হয় আৰু যোনখন তোমাৰ ৰেট্ৰ' আছে সেইখন 1,77,000 অন ৰোড বাইক এইটো এমাউণ্টত আৰু তোমাৰ যদি ফাইনেন্সত ল'বলৈ যোৱা যেন 10% এণ্ড এবাভ ডিপি হয় তো সেইটো আপোনালোকে কেলকুলেট কৰি ল'ব পাৰে যদি ফাইনেন্সৰ কথা আপোনাক কৈ দিওঁ যে যদি আপোনালোকে বাইকখন EMIত ল'ব বিচাৰিছে তেনেহ'লে তলত ডেছক্ৰিপশ্যনত নাম্বাৰ দিয়া আছে তাত গৈ কিনে কণ্টেক্ট কৰিব গৈ কিনে আপোনাক গোটেইখিনি ইনফৰ্মেশ্যন ক'ব য'ত কিমান ডাউন পে'মেণ্ট দিব লাগিব কিমানখিনি চিভিল স্ক'ৰত আপুনি কিমান টকা ডাউন পে'মেণ্ট দি কেনে কিমান মাহৰ কাৰণে EMIত ল'ব পাৰে গোটেইখিনি বস্তু ডেছক্ৰিপশ্যনত আপুনি যাব তাত গোটেইখিনি ইনফৰ্মেশ্যন আছে এতিয়া 3 নম্বৰ প্ৰশ্নটো যোনটো আপোনালোকৰ সন্মুখত আনি আছোঁ সেইটো হৈছে ৰয়েল এনফিল্ডৰ বাইকৰ যেতিয়া আমি কথা পাতোঁ তেতিয়া এটাই কথা আমাৰ মনত আহে সেইটো হ'ল চাউণ্ড এই চাউণ্ড ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ ৰয়েল এনফিল্ড বাইক যদি ৰয়েল এনফিল্ড বাইকখন যেতিয়া ৰাস্তাইদি যায় তেতিয়া সেই চাউণ্ডটোৰ কাৰণে মানুহে কিনে বহুতে পাৱাৰৰ কাৰণে নিকিনে বা কি বাইকখনৰ কমফৰ্টৰ কাৰণে নিকিনে কাৰণ ৰয়েল এনফিল্ড ইজ নট এ ভেৰি কমফৰ্টেবল বাইক যেতিয়া আগৰ কনচেপ্ট আছিলে দেই যেতিয়া আগৰ ডিজাইনাৰে যেতিয়া বনাইছিলে তেতিয়া ৰয়েল এনফিল্ড বাইক ৱাজ নট এট অল কমফৰ্টেবল আৰু মই অনেষ্টলি কৈছোঁ বিকজ মই 350 ক্লাছিকখনো চলাইছোঁ আগৰ যোনখন মডেল আছিলে আৰু মই নতুন যিখন মেটিয়ৰ আহিছে সেইখনো চলাইছোঁ বাট মেটিয়ৰ আৰু যদি মই 350 ক্লাছিকৰ কথা কওঁ তেতিয়া কমফৰ্টত এটা হিউজ ডিফাৰেঞ্চ আহি যায় এতিয়া মোৰ তাত হৈছে দুটা প্ৰশ্ন এটা হ'ল যে ইয়াৰ এইখন বাইকৰ কমফৰ্ট কেনেকুৱা বিকজ মই চিটিটো চলাব বিচাৰিছোঁ মই অফ ৰোডিঙো কৰিব বিচাৰিছোঁ তো ছাছপেনশ্যন এটা ডাঙৰ ৰোল প্লে কৰিব তো এইখন বাইকত কমফৰ্ট আৰু ছাছপেনশ্যন কেনেকুৱা কমফৰ্ট কেনেকুৱা আৰু চাউণ্ড কেনেকুৱা এতিয়া একদম আৰম্ভণি কৰি দিওঁ চাউণ্ডৰ পৰা ঠিক আছে কিন্তু চাউণ্ডটো নুশুনো চাউণ্ডটো অলপ পিছলৈ শুনাম যে ভিডিঅ'টো আপোনালোকে চাই থাকক চাউণ্ডটো এখন বাইকৰ বহুত বেছি ভাল ৰয়েল এনফিল্ডৰ বাইক একচুৱেলি চাউণ্ডৰ কাৰণে ফেমাছ আছিলে আগতে একদম আগতে 90s 2000s কথা কৈছোঁ ডাইৰেক্ট ষ্টক চোৱা তেতিয়াহ'লে ষ্টকত ইমান ভাল চাউণ্ড নাছিলে চাউণ্ডটো খতম হৈ গৈছিলে ৰয়েল এনফিল্ড মিটিয়ৰৰ পৰা চাউণ্ড ৰিটাৰ্ণ আনিলে এইখন বাইকে সেইটো আৰু এটা লেভেল ওপৰলৈ উঠাই দিলে এতিয়া মানে ৰয়েল এনফিল্ডে আকৌ গম পাই গ'ল যে য়েছ আমাৰ চাউণ্ডটো বহুত ইম্পৰ্টেণ্ট হয় তো এই বাইকখনৰ প্ৰপাৰ থাম্প আছে যোনটো ৰয়েল এনফিল্ডৰ থাম্প হয় সেই থাম্পটো প্ৰপাৰ আছে শ্বৰ্ট এক্সজষ্ট দিয়া আছে এইটো লং এক্সজষ্ট নহয় এনেই আমাৰ ৰয়েল এনফিল্ডৰ এক্সজষ্টবোৰ সদায় লম্বা থাকে আপোনালোকে দেখি আছে নে এক্সজষ্টটো তাৰে পৰা ইয়াৰ এক্সজষ্টটো দেখি আছে শ্বৰ্ট এক্সজষ্ট হয় ঠিক আছে আৰু শ্লিপ অনে হয় এইটোৰ আফটাৰ মাৰ্কেট অপশ্যনছ আহি যাব একৰা চেকৰা বহুত কিবা কিবি লগাব পৰা যাব কিন্তু ইয়াৰ যোনটো ষ্টক চাউণ্ডাৰ বহুত ধুনীয়া মই লাষ্ট ভিডিঅ'টো আমি চাউণ্ডটো শুনোৱাইছিলোঁ আৰু এটা শ্বৰ্টছো দিয়া আছে চাউণ্ডৰ ওপৰত তো এইটো ভিডিঅ'টো আমি চাউণ্ডটো শুনোৱাই দিম কিন্তু ইয়াৰ চাউণ্ডটো বহুত বেছি ভাল হয় মোৰ পাৰ্চনেলি বহুত ভাল লাগে মানে উইদাউট এনি অল্টাৰেশ্যন বহুত ধুনীয়া চাউণ্ড হয় নেক্সট আহি যাওঁ কমফৰ্টৰ ওপৰত ছিটটো বহুত বেছি কমফৰ্টেবল হয় মই এখন চলাই পেলাই যোনটো ফিল কৰিছোঁ মানে এটা হয় না আমাৰ বাম যে ৰয়েল এনফিল্ডত পেইন হ'বলৈ ধৰে ক্লাছিকততো বাপৰে বহুত বেছি চেৰাপুঞ্জী গুচি গ'লা শ্বিলং নাপাওঁতে বিষ হোৱা আৰম্ভ আৰু 50 কিলোমিটাৰৰ পিছত তোমাৰ বামে জবাব দি দিব যে মই নোৱাৰোঁ আৰু কিন্তু এইখনৰ ছিটটো বহুত কমফৰ্টেবল হয় মই যিমানখিনি চলাইছোঁ এতিয়ালৈকে এইখন মই এটা বস্তু ফিল কৰিছোঁ যে ইয়াৰ ছিটটো বহুত কমফৰ্টেবল হয় বিকজ ইয়াৰ ছিটটো একদম দেখিছানে স্কুপ টিন ছিট হয় মানে এনেকৈ কাৰ্ভ আছে আৰু পেডিংটো বহুত ভাল দি আছে আৰু ৱাইড হয় এই পৰ্চনটো ৱাইড ইয়াত নেৰো তাৰ কাৰণে কি তোমাৰ ভৰিটো ইজিলি পৰি যায় গ্ৰাউণ্ডত আৰু ছিটিংটো বহুত কমফৰ্টেবল হয় এজ ৱেল এজ পিলিয়ন পিলিয়ন বহা নাই মূলত যোন পিলিয়ন বহিছিলে যোনে বৰ্তমান কেমেৰা ধৰি আছে তেওঁ নিজে কৈছে তে এটা বস্তু কওঁ যে হিটৰ বিষয়ে কৈ দিওঁ তোমাক এটা কথা যে ইয়াৰ হিট ডেচিপেশ্যন আছে ঠিক আছে হিট বহুত দিয়ে ইঞ্জিনটোৱে 350cc কিন্তু অইল কুল্ড ইঞ্জিনো নহয় এইটো তোমাৰ এয়াৰ কুল্ড ইঞ্জিন হয় ডেফিনেটলি হিট দিব হিট আছে কিন্তু ৰখাই দিলে হিট ফিল কৰিবা অকণমান হিট ফিল কৰিবা বাট চলাই থাকোঁতে 1%ও ৰাইট তো ইয়াত এতিয়া মোৰ লগতে অডিয়েঞ্চৰ এটা কুৱেশ্যন আহিব পাৰে যে আপোনালোকে অলপ ওচৰত আহক এইটো ছিট হ'ল যোনটো ছিটত আপোনাৰ পিলিয়নটো বহিব এইটো ছিট যোনটোত ৰাইডাৰটো বহিব পিছফালে বেকৰেষ্ট লগাব পাৰিনে অপশ্যন আছে ইয়াৰ ৰয়েল এনফিল্ডৰে জেনুইন এক্সেচৰিজৰ অপশ্যন আছে মানে সেইটো এক্সট্ৰাকৈ আহে সেইটো প্ৰিভিয়াছ ভিডিঅ'টোত যদি আপোনালোকে যায় তাত চাব যে তাত ইয়াৰ বেকৰেষ্ট লগা আছিলে
ওকে বেক ৰেষ্ট লগা আছিল তো এইটো এইটো আহে নে নাহে মানে বাইকখনৰ লগত একেলগে আহে বাইকখনৰ লগত নাহে বাইকখনৰ লগত এইটো আহে এতিয়া লাগি আছে এইটো গুচি যাব এইটো চেঞ্জ হৈ পেলাই ইয়াত বেক ৰেষ্ট আহি যাব ঠিক আছে বেক ৰেষ্ট যদি আহে তেনেহ'লে ডেফিনেটলি কমফৰ্টেবল যদি বেক ৰেষ্ট নাহে তেতিয়াহ'লে মই নাভাবোঁ যে কমফৰ্টেবল হেল্ডি মানুহ বহিবৰ কাৰণে আনকমফৰ্টেবল হ'ব লং ৰাইডত যদি মই চাওঁ উইদাউট আ বেক ৰেষ্ট ৰং ৰাইডত বেক ৰেষ্ট নহ'লে লং ৰাইডত আপোনালোকে যদি চলাই তেনেহ'লে বেক ৰেষ্ট উইদাউট বেক ৰেষ্ট আপোনালোকে বাইকখন নোৱাৰিব মানে আপুনি পিছফালে অশান্তি হ'ব অকণমান ষ্ট্ৰেছ কৰিবলৈ পিছফালে ছাপৰ্ট এটা নাথাকিলে ভয় থাকে এতিয়া নেক্সট টপিক তুমি যোনটো সুধিছিলা তৃতীয় প্ৰশ্ন সেইটো হ'ল ছাছপেনশ্যন ছাছপেনশ্যন বাইকখনৰ মই কওঁ যদি অলপ ষ্টিফাৰ ছাইডত আছে ঠিক আছে অকণমান ষ্টিফ হয় পিছফালে তুমি এডজাষ্ট কৰিব পাৰা 6 ষ্টেপ এডজাষ্টমেণ্ট আছে প্ৰিলোড এডজাষ্টমেণ্ট তো তুমি আৰু ষ্টিফ কৰিব পাৰা বা স্মুথ কৰি ৰাখিব এতিয়া বহুত মানুহে চাগে এডজাষ্ট কৰা বস্তুটো নাজানে আপোনালোকৰ বাইকতো যদি চাগে আছে পিছৰ ছাছপেনশ্যনটো এডজাষ্ট কৰিব পাৰা আপোনালোকে চেক কৰি ল'ব এডজাষ্ট কৰা কিয় মই আজিমে কৈ দিব আজিম এডজাষ্ট কিয় কৰে এতিয়া এডজাষ্ট কৰা ৰিজন থাকে যে যদি আপুনি চিটি চলাই আছে ট্ৰেক ৰাইডিং যোনটো হয় আমি যদি ৰাফ চলাওঁ তেতিয়া আমাক অলপ ছাছপেনশ্যনটো ষ্টিফ লাগে যে পিছৰ টায়াৰটো বেছি মুভমেণ্ট নকৰক তেতিয়া ষ্টেবিলিটি বাঢ়ে কিন্তু কমফৰ্ট কমি যায় আৰু যদি কমফৰ্টেবল লাগে যোনটো অফ ৰোডিঙত আমাক কমফৰ্টেবল লাগে তেতিয়া যদি কমফৰ্ট বঢ়াই দিয়ে তেতিয়া কি হয় যে ছাডেন ষ্টেবিলিটি যোনটো বাইকখনৰ থাকে কৰ্নাৰিঙত সেই ষ্টেবিলিটিটো কমি যায় এতিয়া আমি শুনি আছোঁ ৰয়েল এনফিল্ডৰ এইখন বাইকৰ চাউণ্ড এক্সজষ্ট নোটটোৰ কাৰণে আগতে বাইকখন নিউট্ৰেল কৰি লওঁ অলপ ওচৰত আহক আপোনালোকে যাতে চাউণ্ডটো শুনা পায় ভালকৈ ইয়াত মই এটা কথা ক'বলৈ বিচাৰিছোঁ একদম আগতে যেতিয়া ৰয়েল এনফিল্ড এখন আছিলে তেতিয়া যোনটো চাউণ্ড সেই চাউণ্ডটো কেতিয়াবাতে নোহোৱা হৈ গৈছে বিকজ মই কাৰণটো কৈ দি আছোঁ বিকজ যাতে বাইকখনৰ যোনটো ইঞ্জিন টিউনিংটো সেইটো স্মুথ হৈ যায় যাতে ৰাইড কৰি আপোনালোকে ভাল পায় যাতে কম মানে আগতে কি হৈছিলে ল' RPMৰ বাইক আছিলে ৰয়েল এনফিল্ড ল' RPMৰ বাইক এতিয়া অলপমান RPMটো হাই হৈছে যোনটোৰ কাৰণে এতিয়া বাইকখনৰ পাৰফৰ্মেঞ্চ আৰু বেছি বেটাৰ হৈছে সেইটো কাৰণে চাউণ্ডটো আপোনালোকে সেই তেনেকুৱা নাপায় বাট ষ্টিল আজিও যদি আপোনালোকে আফটাৰ মাৰ্কেট এক্সজষ্ট লগাই লয় তথাপিও সেই আগৰ চাউণ্ডটো আপোনালোকে ঘূৰাই আনিব পাৰে আফটাৰ মাৰ্কেট এক্সজষ্ট লগালেহে বাট ইয়াত এইখন বাইকত আফটাৰ মাৰ্কেট যদি এক্সজষ্ট লগায় তেনেহ'লে অলপমান বেলেগ এক্সজষ্ট লগাব লাগিব ইয়াৰ চাউণ্ডটো ডিফাৰেণ্ট আহিব বিকজ এইখন উঠি চাওক আগতে যেতিয়া বাইকবোৰ দেখা পাইছিলোঁ ৰয়েল এনফিল্ডৰ প্লেইন লম্বা ছিষ্টেম আছিলে এক্সজষ্টডালৰ বাট এতিয়া এই ছিষ্টেমটো বেলেগ যদি আপুনি ডাইৰেক্ট বেণ্ড পাইপৰ পৰা চিধা লম্বা আনিব লাগিব এতিয়া নহ'লে আপুনি এইটো যদি চেঞ্জ কৰে তেনেহ'লে আপোনাৰ মানে স্পৰ্টছ বাইকবোৰৰ যেনেকুৱা আহে ৰয়েল হিমালয়ানখনৰ চেঞ্জ কৰিলে যেনেকুৱা চাউণ্ড আহে প্ৰায় তেনেকুৱা চাউণ্ড আহিব অকণমান বেটাৰ আহিব কামটো ইয়াত অলপ বেছি আছে আৰু এটা বস্তু মই আপোনালোকক দেখুৱাই দিওঁ যোনটো মই ফিল কৰিছোঁ এজ এ কনজিউমাৰ যে বেলেগ বাইক এখনতকৈ এইখন বাইকৰ ৰাইডিং প'চাৰটো অলপমান ডাউন মই আপোনাক বহি কেনে দেখুৱাই দি আছোঁ এইখন বাইকখনৰ অলপমান এনেকুৱা কিন্তু এনেকুৱা হোৱাৰ কাৰণে আপোনাৰ কি হয় অলপ ৰাইড কৰি আপোনালোকে কমফৰ্ট পাব যেতিয়া টাৰ্ণিং ল'ব লাগে কাট কৰিব লাগে তেতিয়া আপোনালোকে কাট ইজিলি কৰিব পাৰিব কনফিডেঞ্চ এতিয়া আগৰ বাইকখন অলপ এনেকুৱা আছিলে অলপমান মই এনেকৈ মানে 90 ডিগ্ৰী এংগলত বহিব লাগিছিলে বাট এতিয়া অলপ শ্লাইট অলপ মানে এনেকৈ ঝুকিব লাগে তো আমি সেইবোৰ বাইকৰ কথা নাপাতোঁ আজি আমি অকল Hunter 350খনৰে কথা পাতিবলৈ আহিছোঁ আৰু যদি মানে এটাই কথা কৈ দি আছোঁ যোনে ধৰি লওক ৰয়েল এনফিল্ডক ভাল নাপায় যোনে ৰয়েল এনফিল্ডক ভাবে যে ৰয়েল এনফিল্ড এখন ভাল বাইক নহয় মানে বহুতে ভাবে নট অনলি আছ মানে আমিও এটা সময়ত ভাবিছিলোঁ বাট আজি ডেটত ৰয়েল এনফিল্ড ইজ নট ডেট ৰয়েল এনফিল্ড যোনটো ৰয়েল এনফিল্ড আগতে আছিলে সেই ৰয়েল এনফিল্ডটো গৈ কেনে আজি এখন বহুত ভাল কোম্পানী যোনে এখন মানে ভাল কোৱালিটিৰ বাইক বনায় আগতে ৰয়েল এনফিল্ডে অকল টাফ বাইক বনাইছিলে যিখন নাভাঙে যিখন মানে এক্সিডেণ্ট হ'লে মানে তাৰ অৱস্থা মানে বেয়া নহয় কিন্তু আজিকালি নট অনলি টাফ বাইক it also comes with a good and great braking performance and all the other things comfort and goodখিনি আৰু overall এটা good all rounder কৰি দিলে আৰু কম দামী বাইক আৰু 2 লাখৰ ভিতৰত ইয়াতকৈ ভাল আৰু কি পাব তো 350cc yes মই এনেকুৱা বাইক চাইছোঁ 250cc 2,60,000 ডেফিনেটলি আছে
তো মানে ইঞ্জিন টিউনিঙৰ লগত কথা বাইকত কি মেটেৰিয়েল ইউজ কৰিছে সেইটোৰ লগত কথা আৰু বাইকখন ইম্পৰ্ট কৰিছে পাৰ্টছ ইম্পৰ্ট কৰিছে নে নাই সেইটোৰ লগত কথা মেনুফেকচাৰ কৰিছে সেইটোৰ লগত কথা তো ইয়াৰ লগতে আমি ভিডিঅ'টো শেষ কৰিবলৈ গৈ আছোঁ মানে যদি আপোনালোকৰ ভাল লাগিলে তেনেহ'লে কাইণ্ডলি মাইলেজৰ কথা নকলোৱে আমি মাইলেজটো চাব আছিলে ন বলক মাইলেজটো টেক্সট কৰি তো ৱেলকাম টু দ্য মাইলেজ টেষ্ট পাৰ্ট অফ আৱাৰ ভিডিঅ' হে ইংলিছ চৰি তো এতিয়া আমাৰ মাইলেজ টেষ্টৰ বিষয়ে যোনটো আপোনালোকক কৈ আছিলোঁ তো এতিয়া আমি মাইলেজ টেষ্টটো কৰিম কেনেকৈ যে গাড়ীখনত আকৌ ভৰাম তেল তো মই কৈ দিওঁ 37.7 কিলোমিটাৰ আমি ফুল টেংকত কৰি পেলাই বাইকখন চলালোঁ এতিয়া গুৱাহাটী চিটিত ইমান বেছি আমি ক'তো যাব নোৱাৰিলোঁ যিহেতু ইমান বেছি গৰম তো সেইকাৰণে এতিয়া গৈ পেলাই আকৌ টেংক ফুল কৰাওঁ যিমান ভৰাইছিলোঁ সিমানটোলৈকে টেংকটো আকৌ ফুল কৰাওঁ আৰু চাওঁ যে বাইকখনে মাইলেজ কিমান দি আছে তো আপোনালোকেতো ভিডিঅ'টো দেখা পালে চাগে বাইকখনত তেল কিমান সোমালে আৰু যেতিয়া তেল ভৰাইছিলোঁ তেতিয়া বাইকখন চলি থৈছিলে 37.9 কিলোমিটাৰ এতিয়া ইয়াক যদি মই ডিভাইড বাই 1.14 কৰি দিওঁ তেতিয়াহ'লে 33.2 কিলোমিটাৰ পাৰ লিটাৰৰ মই মাইলেজ পালোঁ এইখনত আৰু যিহেতু আমি একদম এগ্ৰেছিভ ৰাইডিং কৰিছিলোঁ মানে ওপৰ তল ক'ত চলোৱা নাই আপোনালোকেতো দেখা পাইছে অন ৰোড অফ ৰোড যি আছে চব কৰিলোঁ কৰি মেলি পেলাই এখন বাইকে আপোনাৰ মাইলেজ দিছে 33.2 কিলোমিটাৰ পাৰ লিটাৰ তো যদি আপোনালোকে অনলি চিটি কমিউট কৰে অকল যদি ভাল ৰাস্তাতে বা চিটিতে যদি চলায় ট্ৰেফিকৰ মাজত যদি চলায় তেতিয়াহ'লে আপোনালোকে 35ৰ ওচৰা-ওচৰি মাইলেজ পাই যাব য়েছ ৰয়েল এনফিল্ডে একদম একজেক্ট ক্লেইম দিছে এখন বাইক যদি আপুনি ইকনমিত চলায় তেতিয়াহ'লে চিটিৰ ভিতৰত আপুনি 36ৰ ওপৰতো মাইলেজ উলিয়াব পাৰে আৰু হাইৱেত তেনেহ'লে আৰামছে 45ৰ ওচৰা-ওচৰি মাইলেজ পাই যাব তো এই ভিডিঅ'টো ইমানলৈকে আছিলে যদি আপোনালোকে চাই পেলাই ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই বেল আইকনটো টিপিবলৈ নাপাহৰিব এনেকুৱা চালিয়া ভিডিঅ' আমি আপোনালোকৰ আগলৈ লৈ আনি থাকিম নতুন হওক পুৰণা হওক বাইক হওক গাড়ী হওক যিয়ে হওক বেটেৰী ৰিক্সালৈকে নহওক কিয় আমি ৰিভিউ বনাম আৰু আপোনালোকৰ আগলৈ আহিম চ' বাই